স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল এক্সাম গুৰু আছামিজলৈ গতিকে আজি আপোনালোকৰ লগত আলোচনা কৰিম যে আপোনালোকৰ যিটো ভাইবা টেষ্ট হ'ব গ্ৰেড 3 আৰু গ্ৰেড 4ৰ সেই ভাইবা টেষ্টৰ কিছুমান টিপছ আৰু ট্ৰিক্সৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টো চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো তাতে লাইক কৰি দিব আৰু আমাৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব আন যিকোনো পৰীক্ষাৰ দৰে মৌখিক পৰীক্ষাটো সফল হোৱাৰ চাবিকাঠি হ'ল প্ৰস্তুতি আপোনাৰ মৌখিক পৰীক্ষাৰ বাবে পঢ়া শুনাত যথেষ্ট সময় খৰচ কৰক যিটো বিষয়ৰ ওপৰত আপুনি পৰীক্ষা কৰা হ'ব সেই বিষয়টোৰ বিষয়ে আপুনি ভালদৰে জ্ঞাত হওক গতিকে এইটো আছিলে আপোনালোকৰ প্ৰথমটো টিপছ আপোনালোকে ভালদৰে পঢ়ি লওক ইয়াতে লিখি দিয়া আছে স্ক্ৰীনত আপোনালোকে ভালদৰে পঢ়ি ল'ব পাৰে তাৰ পিছৰ টিপছটো কি আছে মই আপোনালোকক দেখুৱাই আছোঁ তাৰ পিছতে আছে আমাৰ যে মৌখিক পৰীক্ষাৰ বাবে কেতিয়াও দেৰিকৈ নাহিব আপুনি কেতিয়াও দেৰিকৈ নাহিব তাৰ মৌখিক পৰীক্ষাৰ চেণ্টাৰত পোৱাৰ আধা ঘণ্টা আগতে আপুনি তাত যাবগে পৰীক্ষাৰ তাৰিখ সময় আৰু স্থান বহু আগতীয়াকৈ নিশ্চিত কৰক আপুনি মৌখিক পৰীক্ষাত দেৰি হোৱাৰ ফলত বেয়া প্ৰভাৱ পৰে যদি আপোনাৰ মৌখিক পৰীক্ষাত দেৰি হয় তাত বেয়া প্ৰভাৱ পৰে আৰু পৰীক্ষাৰ নম্বৰ কম হ'ব পাৰে তাৰ পিছতে আপোনালোকৰ 3 নম্বৰ পইণ্টটো আছে যে আপোনাৰ শৰীৰৰ ভাষা ইচ্ছাকৃত হ'ব লাগে অৰ্থাৎ আপোনাৰ বডি লেংগুৱেজ আপোনাৰ যিটো বডি লেংগুৱেজ আছে এইটো ইচ্ছাকৃত হ'ব লাগে ই আত্মবিশ্বাসৰ সৃষ্টি কৰিব লাগে আৰু যোগাযোগ কৰিব লাগে যে আপুনি তাত উপস্থিত হৈ সুখী আপুনি যে তাত সুখী হোৱা হেপী হোৱাটো দেখুৱাব লাগে আপোনাৰ শৰীৰৰ ভাষা ইমানেই শক্তিশালী যে ই হয় আপোনাৰ বাৰ্তাক শক্তিশালী কৰিব নহয় ইয়াৰ বিৰোধিতা কৰিব 4 নম্বৰ পইণ্টটো হৈছে যে গো ইন উইথ এ গুড এটিটিউড গতিকে আপুনি এটা ভাল এটিটিউডত থাকিব লাগিব গুড এটিটিউড ভাল মনোভাৱ লৈ সোমাই যাওক তেওঁলোকে বিচাৰে যে তুমি পাছ কৰা আপোনালোকক যিহঁতে এক্সামিনাৰে আপোনালোকক ভাইবা ল'ব সিহঁতে কেতিয়াও নিবিচাৰে যে আপোনালোকে যে পাছ নকৰক বুলি সিহঁতে বিচাৰে যে আপুনি পাছ কৰক বুলি কিন্তু যদি আপুনি এই ভাবি সোমাই যায় যে তেওঁলোকে আপোনাক বিফল হোৱাটো বিচাৰে তেন্তে আপুনি কেৱল অধিক ভয় খোৱাই নহয় আপুনি অধিক প্ৰতিৰক্ষামূলক হ'ব যিটো সদায় ভাল কথা নহয় বৰঞ্চ আপোনাৰ পৰীক্ষাৰ্থীসকলক আপুনি কৰা কামৰ প্ৰতি সঁচাকৈ আগ্ৰহী আৰু গৱেষণাৰ লগত জড়িত সকলো সমস্যা বা ফাণ্ড বুজি পোৱা মানুহ বুলি ভাবিবলৈ চেষ্টা কৰক তাৰপিছত একদম লাষ্ট আছে যে বিলিভ ইন ইয়ৰ চেল্ফ গতিকে নিজৰ প্ৰতি বিশ্বাস ৰাখা নিজকে বিশ্বাস কৰক অৰ্থাৎ আপোনাৰ নিজৰ প্ৰতি বিশ্বাস ৰাখিব লাগিব এইটো খুবেই গুৰুত্বপূৰ্ণ এটা পইণ্ট আপুনি নিজৰ প্ৰতি বিশ্বাস কৰক মই জানো যে নিজৰ ক্ষমতাৰ ওপৰত কম বিশ্বাস থকাটো সহজ বিশেষকৈ যদি আপোনাৰ PhD সকলো প্ৰকাশন বা ৰামধেনুৰ দৰে হোৱা নাই কিন্তু পাহৰি নাযাব আপুনি যোৱা কেইবছৰমান আপোনাৰ প্ৰজেক্টৰ বিষয়ে লিখি বা পাছ কৰিছে আপুনি যিটো পৰীক্ষা দিছে এইটো আপোনাৰ যোগ্যতাৰ জৰিয়তেহে আপুনি পাছ কৰিব পাৰিছে গতিকে আপোনাৰ সেইটো নিজৰ প্ৰতি বিশ্বাস ৰাখিব যে আপোনাৰ ভিতৰতো কিবা এটা আছে গতিকে তুমিয়ে বিশেষজ্ঞ আপুনি আপোনাৰ বস্তুবোৰ জানে সেইটো সদায় মনত ৰাখিব গতিকে বন্ধুসকল আজিৰ ভিডিঅ'টো আছিল ইমানেই যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যদি কিবা ক'ব লগা আছে তেনেহ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাই দিব বাই